এতিয়া এই এনেকৈ বেয়া বেটাৰীকেইটা পেলাব দৰকাৰ নাই। এইকেইটা বেয়া বেটাৰী, চলি যোৱা বেটাৰী পেলাব দৰকাৰ নাই। এতিয়া এই যে বেয়া বেটাৰীৰ এই বস্তুটো খুলি, আগৰ বস্তুটো খুলি যিকোনো এনেকৈ লিথিয়াম বেটাৰীটো বনাব পাৰি, মানে মোবাইলত লগাব পাৰি। আৰু এইকেইটা বেটাৰী পেলাব দৰকাৰ নাই। চাব পাৰে এই টৰ্চৰ বেটাৰী টৰ্চত থাকে, কিছুমান আপোনাৰ বক্সত থাকে। দোকানৰ পৰা কিনিলে 20-30 টকাতে পোৱা যায়। এতিয়া ইমান 200-300 টকা দি বেটাৰী কিনিব দৰকাৰ নাই। এতিয়া চাব পাৰে মই অলৰেডি এটা এনেকৈ বেটাৰীৰ বেয়া বেটাৰীৰ পৰা এইটো খুলি ৰাখিছোঁ। ওপৰৰ বস্তুটো এই মালটো খুলি ৰাখিছোঁ অলৰেডি, ইয়াৰ পৰা খুলি ৰাখিছোঁ। চাব পাৰে এনেকৈ 4টা তার কাটি ল'ব লাগিব। প্লাছৰ কাৰণে ৰঙা আৰু মাইনাছৰ কাৰণে বগা কালাৰ হ'লে হ'ব বা ক'লা হ'লে হ'ব। বগাটো মাইনাছত ঢালাই দিব লাগিব, ঢালাই কৰি ল'ব লাগিব, আৰু ৰঙাটো প্লাছত। চাব পাৰে মই যেনেকৈ দেখিছোঁ তেনেকৈ ঢালাই কৰি ল'লে হ'ল। এটা আপোনাৰ 3টা পইণ্ট, আগৰ 3টা পইণ্টত ঢালা দিব লাগিব। ফাৰ্ষ্টটোত প্লাছ, ছেকেণ্ডটোত মাইনাছ। ঠিক তেনেকৈ বেক চাইডত দুটা আছে, এটা পজিটিভ এটা নেগেটিভ। ৰঙাটো পজিটিভত দিব লাগিব। ইয়াত B+ লিখা আছে, B+ আছে। নেগেটিভত ৰঙাটো প্লাছত, মোবাইলৰ প্লাছত লগাই দিলে হ'ল। বগাটো মাইনাছত। এতিয়া চাব পাৰে মই মোবাইলটো অন কৰি আছোঁ। চাব পাৰে
পাৰি।